মই ছেম ষ্টেফৰ্ডে সুধিছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়া। মোৰ কোমল কলিজাৰ পৰা নিগৰি বোৱা কেঁচা তেজৰ গোন্ধ আপুনি পাইছেনে? মোৰ বুকুত লগা বুলেটটো বোলে আপোনাৰ ৰাজভঁৰালৰ আছিল। মই ছেম ষ্টেফৰ্ডে কৈছোঁ, আপুনি বদন নে লালুকশোলা সেয়া মই নিচিনো, নায়ক নে খলনায়ক সেয়াও মই নুবুজোঁ। মই মাথো গীত গাওঁ ভূপেন ককাৰ, জুবিন মামাৰ। সিদিনা মই একোকে খোৱা নাছিলোঁ। মা ৰৈ আছিল মাংস পোলাও লৈ মোৰ সৈতে বাৰ্তালাপ কৰি। তাৰপিছত মই বোলে শ্বহীদ হ'লোঁ। মাৰ বুকুৰ আমঠু মই চিটিকি পৰিলোঁ ক'ৰবাত, কাহানিও নোপোৱা ঠাইত। হয়, মই ছেম ষ্টেফৰ্ডে কৈছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়া। মোৰ গামোচাখনক, মাৰ পাতৰ ৰিহাখনক, দেউতাৰ চেলেংখনক অপমান নকৰিব। মোৰ দেশৰ চাহ বাগিচা, মোৰ ফুলনিৰ কাষৰ মাটিকণ, খেলপথাৰখন বিদেশীক নিদিব। আপুনি জয় আই অসম বুলি নক'ব, শংকৰ আজানৰ নাম নল'ব, ভূপেন ককাৰ গীতো নাগাব, মন্দিৰ মছজিদত নোসোমাব, সত্ৰলৈ নাযাব, কপালত চন্দনৰ ফুট নল'ব। মই ছেম ষ্টেফৰ্ডে কৈছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়া। আপুনি দিছপুৰৰ পৰা ওলাই আহক, ডিঙিত নৰমুণ্ড মালা পিন্ধক, চন্দাল হৈ শ্মশানত বহক। মই ছেম ষ্টেফৰ্ডে কৈছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়া।